এআই ইউডিএফৰ সাংগঠনিক সম্পাদক আমিনুল ইছলামৰ এটা ফেচবুক পোষ্টক লৈ বিধায়ক উজাজেদ আলী চৌধুৰীৰ প্ৰতিক্ৰিয়া। যোৱা তিনিদিন ধৰি এআই ইউডিএফৰ সাংগঠনিক সম্পাদক আমিনুল ইছলামৰ এটা ফেচবুক পোষ্টক লৈ ব্যাপক চৰ্চা হোৱা দেখা গৈছে দক্ষিণ হালমৰা মানকাছৰত। বিভিন্নজনে বিভিন্ন কমেণ্ট কৰা পৰিলক্ষিত হৈছে, জাঙুৰ খাই উঠিছে সচেতন মহল। উল্লেখ্য যে এআই ইউডি দলৰ ৰাজধানী তথা ধুবুৰীৰ সাংসদ বদৰুদ্দিন আজমলৰ ৰাজনীতিত মেৰুদণ্ড দক্ষিণ হালমৰা বিধানসভা সমষ্টিৰ এলেকাৰ টুমনিত হ'বলগীয়া জিলা কাৰাগাৰখন স্থানান্তৰিত কৰি মানকাছা সমষ্টিৰ বাঘাপাৰা তথা আমিনুল ইছলামৰ নিজা গাঁও এলেকাত লৈ যোৱাক লৈ ফেচবুকত এটা পোষ্ট আপলোড কৰিছিল আমিনুল ইছলামে। আৰু তাৰ পিছতেই ছ'চিয়েল মিডিয়াত পোষ্টটো ভাইৰেল হৈ পৰে আৰু বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পৰিলক্ষিত হৈছে। ইফালে দক্ষিণ হালমৰাৰ বিধায়ক ওৱাজেদ আলী চৌধুৰীৰ বিৰুদ্ধে স্থানীয় দল সংগঠনে জাঙো খাই উঠাত বিধায়কগৰাকীয়ে আজি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। নাই নাই, কোনো ইয়াৰ পৰা কোনে জেল লৈ যাব এইটো হ'বই নোৱাৰে। আমিনুলে ফেচবুকত দিলে হ'ব নেকি? এইটো আমি আগতে সিদ্ধান্ত লৈ মাটি আবণ্টন দিছোঁ। কোনোবাই ক'ব বিচাৰে যে ইয়াৰ ল' লেণ্ড অমুক তমুক কিবা কিবি বানপানী এৰিয়া মোক দেখিছে, আমি হোম ডিপাৰ্টমেণ্টৰ মানুহক লৈ আহি দিছে, কৈছোঁ মই মানুহক লৈ আহি ইনকুৱাৰী কৰক। ল' লেণ্ড আছে হাই লেণ্ড হৈ যাব, আৰ্থিং কৰিলে হাই লেণ্ড হৈ যাব, গতিকে এইটো ইয়াৰ পৰা জেল নাযায়, মই মানা কৰি দিছোঁ। ইয়াত কোনো কথা নাই, কোনো অফিচিয়েল কোনো সিদ্ধান্ত হোৱা নাই। স্যার, আমি শুনা পাইছো যে সিলেকশন কবরি তামনি আছে, যেহেতু আমার জেলর কারণে ল্যান্ড এডভাইজারি কমিটির মিটিং আছিল জেলর কারণে। ইয়াতে ইয়ার আগতে আমি ল্যান্ড অ্যালটমেন্ট দিছি মানকেশ্বর। আমিনুল ইসলাম একটা প্রস্তাব রাখিছিল যে এই বাঘাপাড়া না কি এরিয়া তার দিব লাগে, কিন্তু তার কোনো মাটি আমি আবন্টন দিয়া নাই। এইটো ভুল কৰিছে, ডিচি বেয়া পাইছে তাক, মই ডিচি ফোন কৰি কৈ দিছোঁ এইটো তুমি পাতলামি কৰিছে, এটা আলোচনা উত্থাপনে কৰিছে, আমি কোনো সিদ্ধান্ত লোৱা নাই। আমাৰ সিদ্ধান্ত আগতে লোৱা আছে, ইয়াতে জেল হ'ব, খালি মাটিখিনি ল' লেণ্ড বুলি কৈছে। মই কৈছোঁ কালি মই গৈ আছোঁ, মই নিজে চাই আহিম, তাৰপিছত যদি আপোনালোকৰ আৰু কিবা এক্সপাৰ্ট পঠাব লাগে এক্সপাৰ্ট পঠাই দিওঁ হোম ডিপাৰ্টমেণ্টত, চাই লওক। বৈঠকত কোন কোন আছিল? লেণ্ড এডভাইজাৰী কমিটিৰ বৈঠক, তাত আমি দুজন বিধায়ক আছিলোঁ, এম পি নমিনি হিচাপে আমিনুল ইছলাম আছিল, আৰু জিলা পৰিষদৰ চেয়াৰমেন হিচাপে তেওঁৰ ভনীয়েক আছিল, চাৰ্কল অফিচাৰবিলাক আছিল। ছাৰ, বৈঠকৰ পিছতে আমিনুল ইছলাম যিহেতু ফেচবুকত প'ষ্ট কৰিলে, এই বিষয়ে আপুনি কি ক'ব? কোনো ধৰণৰ সিদ্ধান্ত হোৱা নাই, জেল ইয়াতে আছে, ইয়াতে থাকিব, বাঘাপাৰাৰ কাৰণে কোনো সিদ্ধান্ত লোৱা হোৱা নাই। দক্ষিণ হালমাৰাৰ পৰা ইনানুৰ ৰহমানৰ ৰিপৰ্ট, অসম টুডে।